বঢ়িয়াকে আৰু বহুত দিন পিছত গাইছ আজি অলপ ৰ'দ ওলাইছে এই অলপ ভাল লাগিছে যিহেতু বহুত দিনৰ পৰা ঠাণ্ডা ঠাণ্ডা পুৰা ঠাণ্ডা ঠাণ্ডা হৈ আছিলে আৰু গাইছ মই আজি আহিছো গ্ৰন্থমেলাত গ্ৰন্থমেলাৰ বাকৰিত এতিয়া ৰাতিপুৱা সময় বেছি মানুহ নাই তথাপিও মই অলপমান দেখুৱাম দোকান আহ গ্ৰন্থৰ দোকান বিলাক যিখিনি আছে ভিডিঅ'টো একদম শেষলৈ চাব ধুনীয়াকৈ কি যে মায়া শনা এই গ্ৰন্থমেলাৰ বাকৰি বিলকুল দিল খোজ হৈ যাবা ইয়াৰ আৰু গাই এয়া হৈছে গ্ৰন্থমেলাৰ মুখ্য কাৰ্যালয়টো মেইন অফিচ ইটো আৰু যিখন ষ্টেজ প্ৰগ্ৰাম হয় যিবিলাক সেইখন হৈছে ইয়াতে বহুত মানুহ বহিব পাৰে বহা কেপাচিটি আছে ইয়াতে আৰু এইখন ফিল্ড এইখন ফিল্ড যেতিয়া মানে সন্ধিয়া সময়ত বহুত মানুহ মানুহ ফুল হৈ যায় আৰু এতিয়া দুপৰীয়া দুপৰীয়া মানে এঘাৰটা চাৰে এঘাৰটামান বাজিছে এতিয়া সেইকাৰণে মানুহ কম মানুহ আহি আছে লাহে লাহে এইফালে এইটো মেইন ৰাস্তাটো এইফালে আহি আছে মেইন দোকান বিলাক এইটো চাইডে আছে মই দোকান বিলাক অলপমান দেখুৱাম আপোনালোকক হয়তো এইখন কিতাপ নপঢ়া মানুহ খুব কম আছে অসমত বঢ়িয়া কিতাপ পঢ়িব গাইছ যদি কোনোবাই পৰা নাই মজা কিতাপ যোৱাবাৰ এইখন কিতাপ লৈছিলো গ্ৰন্থমেলাত আৰু গাইছ মই আছো এতিয়া আৰু পাব্লিকেশ্যনত আৰু পাব্লিকেশ্যনৰ বেছিভাগ কিতাপ মই পঢ়াই আছে এইবিলাক আদৃশ্য খিৰিকীৰ সিপাৰে খামপাত গাভৰু তাৰপিছত সেই প্ৰেম আচ্ছাদন ঘৰৰ ত্ৰিলি ওৱান টুখন পঢ়িছো থ্ৰীখন ল'ব আছে আৰু তাৰপিছত বিলুপ্ত বন্য প্ৰায় আৰু এই ৰঞ্জু হাজৰিকাৰ এইবিলাক মানে বেছিভাগ কিতাপ পঢ়িছো ৰঞ্জু হাজৰিকাৰ বেছিভাগ কিতাপ মানে ইয়াতে পাব আৰু পাব্লিকেশ্যনত এইখন পঢ়া শৰ অনুভৱ পঢ়া শৰৰ বঢ়িয়া সাঁথৰ কিতাপ এখন গাইস এইখন কিতাপ লৈ লও মই ইয়াৰ পৰা জুবিনদাৰ ও গাইস এটো সাকিত ধুনিয়া লাগিছে এতে ৰঞ্জু হাজৰিকাৰ ঠেৰ কিতাপ আছে আৰু ৰঞ্জু হাজৰিকাৰ মোৰ সবতকৈ ভাল লগা আছিল এইখন কিতাপ এইখন কিতাপ পঢ়িব ৰঞ্জু হাজৰিকা এটা দি আৰু এটা দি ফাট্টা কবৰ বেষ্ট ইখন জুলু জুলুখন মানে মই খুব বেছি ভাল পাইছোঁ এইখন কিতাপ বেষ্ট এইখনো এইখনো ভাল লাগে আৰু এটা গেছ ঢেৰ কিতাপ আছে ৰঞ্জু হাজৰিকাৰ এইখন পঢ়িছোঁ এইখন আছে এইখন আছে এইখন আছে জুবিনৰ গান জুবিনদাৰ গানবিলাক দিগন্ত ভাৰতীৰ সদাৰ অনুভৱ পৰা সৰৰ এখন জুবিনদাৰ কিতাপ ওলাইছে এইখন এইখন মই পোৱা নাই একচুৱেলি সেইখন পঢ়াও নাই ধুনীয়া কিতাপ হৈছে এখন গাই আৰু গাই খুব চৰ্চাত থকা কিতাপ এখন আৰু গাইছ চিন্তামণি প্ৰকাশন বিচাৰি আছো চিন্তামণি প্ৰকাশন বিচাৰিব নাই চাগে এইটো চাইডতে আছে লেফ্ট চাইডে লাষ্টৰ গলিটোত বুলি কৈছিলে যেন লাগিছে চিন্তা মানি প্ৰকাশন আৰু গাইছে এয়া বিচাৰি বিচাৰি পালো চিন্তামণি প্ৰকাশন চিন্তামণি প্ৰকাশন ইয়াতে বহুত ধুনীয়া ধুনীয়া কিতাপ আছে সেয়া জুবিন দা দাদা পৰশদা পৰহা কওক আপোনালোকৰ এইবাৰ আচলতে বিশেষকৈ আমি শিশু কিতাপেই বেছি উলিয়াইছো আৰু আমাৰ কালি উন্মোচন হ'ল এইখন নিমা বৰা শিশু সাহ্য সমগ্ৰ আমি দুটা খণ্ডত কৰিছো কালি এইখন উন্মোচন হ'ল নিমাৰ শিশু সত্য পৰা এখনৰ ছশ বিছটা ধুনীয়া কিতাপ এখন এখনৰ চাৰে পাঁচ বিশটা এইখন সুন্দৰ কিতাপ তদুপৰি আমাৰ সেই ওলাইছে কথাৰ সুকুৰা চূৰ্ণ তেখেতে শিশু সাহিত্যিক আৰু এইখন খুব ভাষা সম্পৰ্কীয় কিতাপ মানে শিশু চেমনীয়া বুলিয়ে নহয় আমাৰ ডাঙৰৰ কাৰণেও খুব গুৰুত্বপূৰ্ণ এইখন সত্য আৰু এইখন ওলাইছে সেই যেনে আমাৰ দান কাণ আৰু চৰাইটো প্ৰভাত গোস্বামী শিশু সাহিত্য প্ৰভাত প্ৰভাত গোস্বামী শিশু উপন্যাস খুব ভাল কিতাপ এইখন এতিয়া তদুপৰি আমাৰ আৰু কেইখনৰ কিতাপ ওলাব তদুপৰি আমাৰ ইয়াত বিভিন্ন ধৰণৰ শিশু খাদ্য আমি কৰিছোঁ বিশেষকৈ আমি এইখন আমাৰ বনিতাখনৰ শিশু সাহিত্য সমগ্ৰ আপোনালোকে ইয়াত পাব এইখন তেওঁৰ নিৰ্বাচিত শিশু উপন্যাস তদুপৰি আমি কৰিছিলোঁ অনুৰাধা বৰুৱাৰ শিশু সাহিত্য সমগ্ৰ এইখন খুব গুৰুত্বপূৰ্ণ কিতাপ মনোৰমা বৰুৱাৰী শিশু সিত্যসমূহে গগন চন্দ্ৰীৰ শিশু সাহিত্য প্ৰকাশ কৰিছো এনেকুৱা ধৰণৰ শিশুবিলাক আৰু তাৰ কথা তুমি ভাল পাব যে জীৱনী বিলাক আমি এশ টকা দিছো যিবিলাক আমি দুশ বিশ জীৱনী উলিয়াইছো এইবিলাক জীৱনী নহয় জানো এইবিলাক জীৱনী আমি উলিয়াইছো আৰু এই জীৱনীবিলাক মানে মানুহে ধৰি লওক চাৰিখন জীৱনী বহুত মানুহৰ দুশ বিছখন বিশজন ব্যক্তিৰ আমি জীৱনী উলিয়াইছোঁ মানুহবিলাকে ল'ব পাৰিব আৰু ইয়াত মাত্ৰ এশ টকাতে আমি চাৰিখন জীৱনী দিছোঁ গতিকে এনেই এশ টকাতে চাৰিজন ব্যক্তিৰ জীৱনী গ্ৰন্থ পৰিবলৈ গ'ব চিন্তামণি প্ৰকাশনত গতিকে শিক্ষকতা আমাৰ ইয়াত গৈ আছে তেনেকুৱা ধৰণৰ আৰু এনেকৈ আমাৰ নাটকৰ কিতাপো আছিল

ঠিক আছে দাদা ধন্যবাদ ঠিক আছে দাদা এইটো কিতাপ পঢ়োঁ আৰু গাইছ আমাৰ বাৰ্থডে গাই লৈছে এইখন কিতাপ কি ভাব এইখন কিতাপ পালি যিয়ে ন গাইছ সেইখন এখন ভাল কিতাপ কীৰ্তন ঘৰত লাগে এইখন ল'লো সোণাপুৰৰ পৰা মই জুবিন গাৰ্গে কৈছোঁ আৰিফুৰ ৰহমানৰ এটা কবিতা খুব ভাইৰেল হৈছিল সেই কবিতাটো এইখন কিতাপত আছে আৰু এইখন কিতাপে খুব সমাদৰ পাইছে আৰু মানে খুব ভাল লগা কিতাপ মই এইখন ইয়াতে ল'লোঁ তাৰপিছত ছেকেণ্ড ল'লোঁ এখন জুবিন গাৰ্গ এইখন এখন খুব ভাল লগা কিতাপ মানে ভাল পাইছোঁ মই এইখন ল'লোঁ তাৰপিছত ল'লোঁ তৰণী কলিতা দাঁত এখন কিতাপ খুব ভাল লাগিল আৰু এখ এখেতৰ লিখা মানে কি সাংঘাতিক কি সাংঘাতিক ভাষা বহুত ভাল কিতাপ এইখন মই পাই ভাল লাগিল তেখেতৰ এইখন এখন ল'লোঁ আৰু এখন কবিতা পুথি ল'লোঁ তুষানল বুলি কবিতা তেখেতৰ মানে যিখিনি কবিতা সেইখিনি মই অনলাইনত পাই থাকোঁ বা ফেচবুকত পাই থাকোঁ আৰু সেই মানে কবিতাখিনিয়ে ইয়াতে মানে আছে কিছু হয় সেয়ে ভাল লাগিছে এইখন কিতাপ ল'লোঁ আৰু তাৰপিছত এইখন কিতাপ এখন এইখন কিতাপ আছিলে আগতে তাৰমানে কোনোবাই নিছিলে পঢ়িব পঢ়িব নি আৰু নিদিলে পঢ়ে

এইখন আমাৰ বৰ্ডে গাই লৈছে অলপ বয়সীয়াল মানুহৰ কিতাপটো গতিকে এইখন লৈছে যিয়ে ন গাইছে সেইখিনি কিতাপ হ'ব আৰু এইবাৰৰ কাৰণে বহুত বজাৰ কৰিলো এতিয়া যাওঁ আমি আগতেতো গ্ৰন্থমেলাখন চানমাৰীত আছিলে ন চানমাৰিত থাকোঁতে কিবা নিজৰ ঘৰত থকা যেন লাগিছিল আৰু এতিয়া আহিছে এইটো খানাপাৰাত খানাপাৰাত যিটো পশু চিকিৎসা মহাবিদ্যালয় আছিল তাৰে ফিল্ড তাৰ ফিল্ডখনত হৈ আছে আৰু অৱশ্যে ইয়াত কিছু সুবিধাও আছে ইয়াত মানে পাৰ্কিং চাৰ্কিঙৰ কাৰণে বঢ়িয়া বহুত স্পেচ আছে আৰু ভিতৰতো বহুত এভেইলেবল স্পেচ সেইকাৰণে এটা ভালো হৈছে ইয়াতে আৰু এনে কিন্তু চানমাৰীৰ পৰা অহা অলপ দুখ লাগিছে